আসন্ন বিটিসি নির্বাচন মুখ্যমন্ত্রীর প্রশংসায় পঞ্চমুখ বিটিসি প্রধান প্রমোদ বড় মুখ্যমন্ত্রী বিটিসিতে এলে জনতা ভালো ভালো প্রকল্পের সুবিধে পায় ধর্মীয় স্থান সংকোষ খেরা পরিদর্শন করে মন্তব্য বিটিসি প্রধানের বিটিসি অঞ্চলত আমার যে ডাঙর ডাঙর প্রত্যাহ্বান আসলে এইবিল শান্তি প্রতিষ্ঠা করা নিরাপত্তা রাইজক প্রদান করা সমন্বয় করা এইবিল হয়ে এতিয়া উন্নয়নটো স্বাধীনতাৰ পৰা এতিয়ালৈকে উন্নয়ন হৈ আছে উন্নয়ন কৰি আছে কিন্তু উন্নয়নটো ৰাইজে উন্নয়ন বিচাৰি থাকে ৰাস্তা বনাইছে কালি বেলেগ লাগে কালি কলেজ বনাইছে কালি ইউনিভাৰ্চিটি লাগে গতিকে আহ ভাৰতবৰ্ষখন এটা সময়ত আহ বহুত এটা শক্তিশালী বা তেনেকুৱা ধনী দেশ নাছিলে লাহে লাহেকৈ ভাৰতবৰ্ষখন আগুৱাই গৈ আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এটা টাৰ্গেট লৈছে যে ভাৰতবৰ্ষখন বিকচিত ভাৰত হিচাপে গঢ় দিব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াই টাৰ্গেট লৈছে অসমখন উন্নত অসম গঢ়িব লাগে বি টি আৰ অঞ্চলৰ পাঁচখন ডিষ্ট্ৰিক আমি এনেকুৱাই টাৰ্গেট লৈছো যে ভাৰত যদি বিকচিত ভাৰত হয় অসম যদি উন্নত অসম হয় বি টি আৰ অঞ্চলো আগুৱাই যাব লাগিব